কৃষ্ণক দেখিবলৈ পাম বৃন্দাবনতে বিচাৰি নাপালে আকৌ দ্বাৰকালৈ যাম। কৃষ্ণক দেখিবলৈ
কৃষ্ণ শৰৎ কালৰ ৰাতি অতি বিতুপন ৰাখ কিয়া কৰিতে কৃষ্ণৰ ভৈল মন বৃন্দাবন হৰি বৃন্দাবন কতেৰি গলা নাৰায়ণ হে বৃন্দাবন হৰি বৃন্দাবন ৰাম ভৈলন্ত উদিত চন্দ্ৰ পূব দিশ সন্তে কামাতুৰা স্থিৰ যেন সন্তাপ মাজন্তে বৃন্দাবন হৰি বৃন্দাবন কতেৰি গলা নাৰায়ণ ৰাম অখণ্ড মণ্ডল চন্দ্ৰ দেখিলন্ত হৰি কুংকুমে অৰুণ লক্ষ্মী মুখ পদ্ম হৰি ৰাম বনকো দেখিলে চন্দ্ৰ ৰশ্মিয়ে ৰঞ্জিত কুশল মধুৰ কৰি হৰি গাইলা গীত বৃন্দাবন হৰি বৃন্দাবন কতেৰি ৰাম শুনি কামে উৎসাহল হুয়া গোপী গণে দিলে কলৰ গীত ধ্বনি নিৰীক্ষণে বৃন্দাবন হৰি বৃন্দাবন কতেৰি গলা নাৰায়ণ ৰাম কৰ্ণত কুণ্ডল দুলে বেগতে শান্তিতে চিত্তত ধৰিলা কৃষ্ণে চলে অলক্ষিতে বৃন্দাবন হৰি বৃন্দাবন কতেৰি গলা নাৰায়ণ ৰাম কেহু গোপী যাই গাই দুখন এৰি আশাতে থাকিলে দুগ্ধ চৰু সৈতে পৰি বৃন্দাবন হৰি বৃন্দাবন কতেৰি গলা নাৰায়ণ ৰাম কেহু গোপী যাই গাই দুখন এৰি আশাতে থাকিলে দুগ্ধ চৰু সৈতে পৰি বৃন্দাবন হৰি বৃন্দাবন কতেৰি গলা নাৰায়ণ ৰাম জয় হৰি ধন্যবাদ। সদূৰ লখিমপুৰৰ পৰা আহি আমাৰ এই ৰং চেনেলৰ মজিয়াত ভগৱন্তৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰি যি খুব আনন্দ পাইছোঁ। আমি ঘৰতে থাকিয়ে গোটেই ব্ৰহ্মাণ্ডৰ ভকত বৈষ্ণৱক নিজৰ গৃহতে থাকি দৰ্শন পাইছোঁ, খুব ভাল লাগিছে। ভৱিষ্যতে মোৰ প্ৰভু ভগৱন্তই এনে মঞ্চতে তেওঁৰ এই গুণানুকীৰ্তন কৰিবৰ কাৰণে তেওঁ সকলো দিশে আপোনাসকলক সমতি প্ৰদান কৰক। ধন্যবাদ থাকিল আপোনাসকললৈ। আই বাপ বান্ধৱ মই সেৱা ধৰিছোঁ। ইমান দূৰৰ পৰা আহি আপোনালোকে গাবলৈ আহিছে, হৰিনাম ল'বলৈ আহিছে। বহুতখিনি শিকিব লাগিব আই, বহুত অভ্যাস কৰিব লাগিব দেই। মই সবাকে পুনৰ সেৱা ধৰিছোঁ। ধন্যবাদ। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম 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 নামে জীৱই গতি পাই ৰাম ৰাম হৰি নাম তৰণৰো পাই ৰাম ৰাম নানা শাস্ত্ৰ শংকৰদেৱে চালে লুটিয়া কলি যুগে নামৰ বিনে আন গতি নাই হৰি
মাজে ৰৈ আছে মুখে আছে বৈ ৰাম ৰাম হৰি নামৰ মালা ধাৰি নিচিঙে নাভাঙে এই যিমানে টানিব পাৰি সিমানে ভাল লাগে হৰি ৰাম নাম মুখে আছে বৈ ৰাম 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 নাম মুখে আছে বৈ হে ৰাম নামে জীৱই গতি পাই ৰাম ৰাম হৰি নাম চৰণৰো পাই ৰাম ৰাম নানা শাস্ত্ৰ শংকৰদেৱে চালে লুটিয়া এই কলি যুগে নামৰ বিনে আন গতি নাই হৰি নামৰ বিনে আন গতি নাই ৰাম ৰাম নামৰ বিনে আন গতি নাই বান্ধৱ কৃষ্ণ নামে সে সাধি বেজাৰ জীৱা অবিলাস জীৱা মুখ্যে সাধে দেন্ত বৈকুণ্ঠত বাসয়ে ৰাম ৰাম হৰি নাম দিলা গুৰু জগতলৈ ৰাম ৰাম কিনো সুৰ দিলা গুৰু সমাজলৈ ৰাম ৰাম সেই সুৰে মোহিলে ভকতৰ প্ৰাণ এই সুৰৰ লহৰে বাহে ভক্তিগত জ্ঞান ৰাম ৰাম সুৰৰ লহৰে বাহে ভক্তিগত
কৃষ্ণ ইটো ৰাম নাম আপোনাৰ গুণে ঈশ্বৰৰো কৰে বৈশ্য এতেকে জানিবা ৰাম নামৰ বিনে শাস্ত্ৰৰো নাহিৰ শস্য বনাই মুখে হৰি ৰাম নাম লোৱা মনাই একচিতে হৰি নাম একচিতে হৰি নাম লোৱা এই মনাই মুখে হৰি ৰাম নাম লোৱা মনাই একচিতে হৰি নাম একচিতে হৰি নাম লোৱা জয় মনাই মুখে হৰি ৰাম নাম লোৱা মনাই একচিতে হৰি নাম একচিতে হৰি নাম লোৱা হৰি ৰাম জয় হৰি কিয়ে জয় হৰি গোপাল গোবিন্দ ৰাম ধন্যবাদ। সদূৰ শোণিতপুৰৰ পৰা আহি আমাৰ গুৱাহাটীৰ ৰং চেনেলৰ মজিয়াত সুন্দৰভাৱে সাজ পোছাক পৰিধান কৰি এটি দল সংগঠন কৰি আপোনাৰভাৱে দিহানাম পৰিৱেশন কৰিছেহি। আনন্দ পাইছোঁ এই বিষয়ে, কাৰণ আমাৰ যিটো আজি সংকটৰ সময় হৈ আহিছে, সংকটৰ সময়ত যে ঘৰৰ কাম বন সকলোবিলাক ত্যাগ কৰি আহিও ভগৱন্তৰ গুণ নাম শ্ৰৱণ কীৰ্তন কৰিবলৈ অহাৰ কাৰণে খুব ভাল পাইছোঁ। মোৰ প্ৰভু ভগৱন্তৰ গুণ নাম এনেদৰেই শ্ৰৱণ কীৰ্তন কৰি থাকিবৰ কাৰণে তেওঁ আপোনাৰ সকলোটিকে সংগতি প্ৰদান কৰক। ধন্যবাদ। আইসকল, গোপীসকল যিমান ধুনীয়া, পৰিৱেশনো সিমান ধুনীয়া হৈছে। চেষ্টাৰ অখাদ্য একো নাই। মই আপোনালোকৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। ধন্যবাদ। কৃষ্ণ শংকৰ মাধৱ গুৰু হৰি ৰাম জয় জগন্নাথ অনাথ
বন্ধু মাধৱ মুকুন্দ ৰাম। ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে ভুল ক্ৰুটিখিনি পুনৰ সংশোধন কৰি তেওঁৰ গুণানুকীৰ্তন ভাল ধৰণে কৰিবৰ কাৰণে তেওঁ সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিল আপোনাৰ সকলোলৈ। আইসকল, আমি জনাটো তেনেই কম নজনাটোহে বেছি। এই মনোভাৱটো ৰাখিব লাগিব আৰু আপোনালোকে যথেষ্ট শিকিব লাগিব। দলীয় ঐক্যটো অকণমান সবল কৰিব। আপুনি ইমান দুৰ্বল হৈছে, যাওক আপোনালোকে ভালকৈ শিকি আকৌ সুন্দৰভাৱে পৰিৱেশন কৰিব বুলি মই মোৰ ভগৱানৰ ওচৰত শ্ৰীচৰণত প্ৰাৰ্থনা কৰিছোঁ। ধন্যবাদ। আহা আহা নাৰায়ণে, ও হৰি বহানামৰ আগে, ও ধূপ দীপ নৈবদ্য থৈছোঁ ভাগে ভাগে, আহা আহা নাৰায়ণে, হে আহা আহা নাৰায়ণে, বহানামৰ আগে, ধূপ দীপ নৈবদ্য থৈছোঁ ভাগে ভাগে, আহা আহা নাৰায়ণে, ও প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী সনাতন, সৰ্বৱতাৰৰ কাৰণ নাৰায়ণ, আহা আহা নাৰায়ণ,
সুন্দৰ হৈছে, পৰিৱেশন বৰ ভাল হৈছে, মাত কথাও ভাল। মোৰ প্ৰভু ভগৱন্তৰ গুণনাম দ্বিতীয়বাৰ এনেকুৱা মঞ্চত ভাল ধৰণে গাবৰ কাৰণে তেওঁক ভগৱন্তই আপোনাৰ সকলোটিকে সন্মতি প্ৰদান কৰক। ধন্যবাদ থাকিল আপোনাৰ সকলোৰে। আইসকল, আপোনালোকে নামঘৰত যেনেকৈ গায় এনেকৈ বৈঠকী কীৰ্তনৰ নিচিনাকৈ গায় চাগে নিশ্চয়, ন? যেনেধৰণে আপোনালোকে শিকি আহিছে, আখৰা কৰিছে, তেনেধৰণে পৰিৱেশন কৰিছে। গতিকে পৰিৱেশনত আঁসোৱাহ লোৱা নাই, পৰিৱেশন সুন্দৰ। কিন্তু দিহা নামৰ যিটো দিহা, যিটো প্ৰণালী, সেইখিনি কথা কিন্তু আপুনি গুৰুত্ব দিবই লাগিব। যিহেতু আপোনাৰ মধ্যলয় একদম টাচেই নকৰিলে। মাত ধুনীয়া, লয় আছে আপোনাৰ মাতত সুন্দৰকৈ, সেইকাৰণে আপুনি অকণমান শিকিলে পাৰিব, শিকিব লাগিব যথেষ্ট। ধন্যবাদ। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম আমাৰ গুৰুজনাই কীৰ্তনতে লিখিছে, যিজনে হৰি নাম হেলায়ে নলৱে, সুখে দুখে মুখে যিয়ে লয় নাম, মহাপাপী হ'লেও পায় পৰিত্ৰাণ। কি বস্তু হ'ব পাৰে নামৰে সমান।
কৃষ্ণ শ্ৰীমন্ত শংকৰে ধৰ্ম প্ৰচাৰিলা মাধৱক লগতে লৈ পাপী কুঠাৰিলা জীৱন নিস্তাৰিলা অভক্তিৰে বোৱালা নৈ কৃষ্ণ গুণৰে সাগৰ তুমি শংকৰ শিৰোমণি অসমীয়াক দিলা গুৰু হৰি নামৰ বাণী আৰ গুণৰে সাগৰ তুমি শংকৰ শিৰোমণি অসমীয়াক দিলা গুৰু হৰি নামৰ বাণী আৰ শংকৰ আমাৰ কিৰণ মুকুট মাধৱ কলৰ মণি দুয়োজনাৰ মূলদান হৰি নামৰ বাণী আৰ গুণৰে সাগৰ তুমি শংকৰ শিৰোমণি অসমীয়াক দিলা গুৰু হৰি নামৰ বাণী আৰ আমি সবে মিলি লওঁ হৰি নাম কোন ধৰ্ম হ'ব পাৰে নামৰে সমান আৰ গুণৰে সাগৰ তুমি শংকৰ শিৰোমণি অসমীয়াক দিলা গুৰু হৰি নামৰ বাণী অসমীয়াক দিলা গুৰু হৰি নামৰ বাণী অ ৰাম জয় হৰি ধন্যবাদ ধন্যবাদ টান শাৰী পৰা আহিছে নহয়নে আপোনাসকলে অকণমান ভুল কুটি ৰৈ গৈছে ইয়াত এখনি যাতে শুদ্ধ কৰি ভৱিষ্যতলৈ মোৰ প্ৰভু ভগৱন্তৰ গুণ নাম শুদ্ধভাৱে গাবৰ কাৰণে তেওঁ আপোনাৰ সকলোটিকে সুমতি প্ৰদান কৰক ধন্যবাদ লক্ষ্মীজ্যোতি আপোনালোক আই খবৰ বেছ আকৰ্ষণীয় হৈছে ৰাধা কৃষ্ণক ক'ত পালে ৰাধা আৰু কৃষ্ণক ইমান সুন্দৰ লাগিছে নহয় সঁচা ৰাধাই কিন্তু বৰ জোৰ দিছে গাইছেও লগত তালত যিমান পাৰিছে ৰাখিবলৈ চেষ্টা কৰিছে কিন্তু কৃষ্ণ বাপ আপুনি আৰু অকণমান নাগৰাটো শিকিব ভালকৈ দেই হ'ব ভাল হ'ব আগলৈ ভালকৈ শিকিব লাগিব ন সৰু হৈ আছা গোটেই ভৱিষ্যত পৰি আছে বাকী আই আমি যে এইখিনি ইমান এখন সুন্দৰ মঞ্চ এটা সুন্দৰ পৰিৱেশ পাইছোঁ তেওঁৰ গুণানুকীৰ্তন কৰিবলৈ ঈশ্বৰক চিন্তা কৰিবলৈ ইয়াক আমি সদ্ব্যৱহাৰ কৰিব লাগে ন আই যিমান পাৰি অকণমান শুদ্ধ সঁচাৰ্থত গাবলৈ চেষ্টা কৰাটো আমাৰ সকলোৰে কাৰণে ভাল গতিকে আপোনালোকে আৰু অকণমান চেষ্টা কৰক আখৰা কৰক ভাল হ'ব আপোনালোকৰ দেই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ